কুদুলি মুদুলি কামাখ্যা ধাম আৰু যিহেতু আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনতো দেখা পোৱা গৈছে দেশ বিদেশৰ বিভিন্ন ভক্তসকল আহি ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে আমি যিহেতু ইয়াতেই আছোঁ এন ডি টুৱেণ্টি ফ'ৰৰ দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন প্ৰান্তৰ ভক্তসকল আহি ইয়াত উপস্থিত হৈছে মোৰ লগত সহযোগী যিহেতু দিছা আছে দিচা আমি চেষ্টা কৰিম বিভিন্ন দৃশ্যসমূহ আমি দেখাব চেষ্টা কৰিম ভক্তসকলৰ লগত কথা পাতিব চেষ্টা কৰিম যিহেতু ক'ৰ পৰা আহিছে সেই কথাও আমি জানিব চেষ্টা কৰিম বিভিন্ন প্ৰান্তৰ যিসকল ভক্ত আছে সেই ভক্তসকলক আমি তেওঁলোকৰ মনৰ কথা পাতিব চেষ্টা কৰোঁ কি ক'ব লাগিব যে এই যি অম্বুবাচীৰ দিনকেইটাত অম্বুবাচীৰ দিনকেইটাত দেখা পোৱা যায় যে বিভিন্ন প্ৰান্তৰ ভক্তসকলৰ আগমন ঘটা ইয়াত দেখা পোৱা যায় আৰু বৰ্তমান সময়ত যেন সকলো মন্ত্ৰ উচ্চাৰণে উচ্চাৰিত হৈ থকা দেখা পোৱা গৈছে এতিয়া আধ্যাত্মিকতাৰ পৰিৱেশেই বৰ্তমান সময়ত বিৰাজমান কৰা দেখা পোৱা গৈছে এই সময়ছোৱাত যদি চাবলৈ যায় এই সময় সময়ছোৱাত যিহেতু মা শান্ত শিষ্ট পৰিৱেশত যিহেতু মা থকা হয় ভিতৰভাগৰ যি পৰিৱেশ সেই ভিতৰভাগৰ পৰিৱেশ যিহেতু

আনি থৈ গৈ আৰু নলবাৰীৰ পৰা অহা বুলি মন্তব্য কৰিছে যিহেতু দেশ বিদেশৰ সাধু সন্য়াসী তথা ভক্তৰ ৰাণী নিচিনা সুদ বুলি ক'ব লাগিব নীলা এটা কথা ক'ব লাগিব যে যিমানেই সময় আগবাঢ়ি গৈছে ভক্তৰ ভিৰ সিমানেই বাঢ়িছে কেমেৰা পাৰ্চন দীপাংকৰে দৃষ্টাবলী দেখুৱাবলৈ যিহেতু চেষ্টা কৰি আছে আপোনালোকে চাওক গণি শেষ কৰিব নোৱাৰা ভক্ত দৰ্শনাৰ্থীৰ ভিৰ বৰ্তমান কামাখ্যা ধামত আৰু দেখিবলৈ পোৱা গৈছে ইমান ৰ'দ ইমান গৰম তথাপিজনো কিন্তু ৰ'দ বতাহকো নেওচি আহিছে হয় সঁচাকৈ একদম ভক্তৰ যি আধ্যাত্মিকতাৰ ওপৰত আমাৰ যি বিশ্বাস সেই বিশ্বাসৰ সমগ্ৰ ভাৰততে এই দিনকেইটাত বিশেষকৈ সমগ্ৰ ভাৰতবৰ্ষতেই অম্বুবাচী যিহেতু পালন কৰা হয় আৰু তাৰ ভিতৰত অন্যতম হৈছে কামাখ্যা শক্তিপীঠ গতিকে কামাখ্যা শক্তিপীঠত ইতিমধ্যে মূলদুৱাৰ বন্ধ কৰি দিয়া হৈছে বাইছ জুনৰ ৰাতিপুৱাৰ ভাগতেই আৰু তথাপিও দৰ্শনাৰ্থীসকলে ভিৰ কৰিছে মন্দিৰৰ চাৰিওফালে পৰিস্থিতি দেৱীৰ আশীষ গ্ৰহণ কৰিছে আৰু ছাব্বিছ জুনৰ পুৱা যিহেতু নিত্য নৈমিত্তিক পূজাৰ পাছতে দৰ্শনাৰ্থীৰ বাবে কামাখ্যা মন্দিৰৰ মূল প্ৰৱেশদ্বাৰ মুকলি কৰা হ'ব তাৰপিছত দেখিবলৈ পোৱা যাব ভক্তসকলে মন্দিৰৰ ভিতৰৰ অংশত প্ৰৱেশ কৰিব দেৱীৰ শ্ৰীচৰণত আশীষ ল'ব এক আধ্যাত্মিকতাৰ পৰিৱেশ এক উথাপ থদলি পৰিৱেশ বিৰাজ কৰিছে নিশ্চয় গৈ নিশ্চয় গৈ দিছে আমি চেষ্টা কৰিম যিহেতু এন ডি টুৱেণ্টি ফ'ৰৰ দৰ্শকসকলক পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ দীপাংকৰ আছে সহযোগী কিছু ব্যক্তি আছে ভক্তপান ৰাইজৰ লগত কথা পাতিব চেষ্টা কৰিম দেশ বিদেশৰ ভক্তসকল অগণন ভক্ত বৰ্তমান সময়ত যে অগণন ভক্ত ভক্ত প্ৰাণ ৰাইজ ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে বিভিন্ন

নিশ্চয়কৈ পখৰ ৰদকো নেওচি যিহেতু মাৰ আশীৰ্বাদ ল'ব অহা বুলি মাৰ আশীক ল'ব অহা বুলি তেওঁ মন্তব্য কৰিছে আমি আগুৱাই যাব চেষ্টা কৰিম সকলো দৃশ্য পোনপটীয়া সম্প্ৰচাৰযোগে আমি আপোনালোকক যিহেতু দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন প্ৰান্তৰ পৰা যিসকল ভক্ত আহিছে ভক্তসকলৰ লগত আমি কথা পাতিব চেষ্টা কৰিছোঁ আৰু এয়া যিহেতু ক'ব লাগিব এয়া শক্তিবিদ কামাখ্যা ধামৰ পৰিৱেশ এয়া পোনপটীয়া সম্প্ৰচাৰযোগে আমি পৰিৱেশ দেখুৱাই গৈছোঁ আজি তৃতীয়টো দিন আৰু এই তৃতীয়টো দিনতো দেখা পোৱা গৈছে ভক্তৰ লানি নিচিনা সোঁত দেখা পোৱা গৈছে সহযোগী দীপাংকৰে দেখা গৈছে সমগ্ৰ পৰিৱেশ দেখুৱাই গৈছে আমি কথা পাতিব চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে আপুনি আমি জাইকেডৰ পৰা আহিছো প্ৰথমবাৰ আহিছো আজি আহি পেলাই ভাল লাগিছে মাৰ দৰ্শন কৰিব পাইছো নিশ্চয়কৈ আৰু প্ৰথমবাৰ আহিছে মাৰ দৰ্শন কৰিব অহা বুলি তেওঁ মন্তব্য কৰিছে আৰু আমি যিহেতু ইয়াত আপোনালোকক পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ নীলাচলৰ বুকুত চলিছে এতিয়া শক্তিৰ আৰাধনা চলা বুলি ক'ব লাগিব কামাখ্যা মাৰ বন্ধনেৰে মুখৰিত হৈ পৰিছে শক্তিবিদ কামাখ্যা মহানগৰীত থকা মা কামাখ্যা মন্দিৰত এতিয়া অগণন ভক্তৰ ভক্তৰ সমাহাৰ দেখা পোৱা গৈছে অম্বুবাচী মেলাৰ আজি যিহেতু তৃতীয়টো দিন এই তৃতীয়টো দিনতো দেখা পোৱা গৈছে অগণন ভক্ত ইয়াত আহি উপস্থিত হোৱা দেখা পোৱা গৈছে কামাখ্যা মন্দিৰত এতিয়া উখল মাখল পৰিৱেশ বিভিন্ন ৰাজ্যৰ ভক্তসকল আহি ইয়াত উপস্থিত হোৱা দেখা পোৱা গৈছে এটা দিনৰ পিছতেই যিহেতু কামাখ্যা মন্দিৰ যি যিহেতু কামাখ্যা মন্দিৰ এই দিনটোৰ বাবেই অধীৰ আগ্ৰহেৰে বাট চাই থাকে ভক্তসকলে অধীৰ আগ্ৰহেৰে বাট চাই থকা দেখা পোৱা যায় আৰু সাধু সন্য়াসীয়ে ভিৰ কৰা পৰিলক্ষিত হৈছে বৰ্তমান সময়ত যেনিয়েই চাব আমি কেমেৰাৰ লেন্সেৰে আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ যেনিয়েই কেমেৰাটো ঘূৰাই দিব তেনেয়ে দেখা পাব অগণন ভক্ত আৰু এই ভক্তসকলৰ যেন মাৰ আক্ষিক ল'বৰ কাৰণে সকলো অহা দেখা পোৱা গৈছে ইতিমধ্যে যিহেতু জবত জপ তপ চলি থকা দেখা পোৱা গৈছে আৰু মেইন যিখন মূল প্ৰৱেশ দুৱাৰ এই মূল প্ৰৱেশ দুৱাৰত যেন নতুনকৈ মাক ন ৰূপত সজাই তোলা দেখা পোৱা গৈছে আৰু ফুলেৰে মাক নতুনকৈ ন ৰূপত সজাই তুলিছে ইতিমধ্যে যিহেতু বিভিন্ন প্ৰান্তৰ ভক্তসকলৰ সাধু সন্য়াসীয়ে ভিৰ কৰিছেহি অলৌকিক শক্তি আহৰণৰ বাবে বা আহৰণৰ কাৰণে সন্য়াসীসকল ইয়াত উপস্থিত হোৱা দেখা পোৱা যায় আৰু যিহেতু কোৱা হয় যে মাৰ মাৰ যিহেতু ঋতুমতী হয় আৰু ঋতুমতী হ'লে এই মাক মাৰ এই অনুযায়ী আচলতে এই অম্বুবাচী মেলা পালন কৰি অহা দেখা পোৱা গৈছে হিন্দু ধৰ্মাৱলীৰ যি এক প্ৰাচীন উৎসৱ বুলি ক'ব লাগিব গোটেই ভাৰতবৰ্ষতেই যিহেতু এই শক্তিবিধ একাৱন্নখন দেৱীবিধৰ মাজত অন্যতম গুৰুত্বপূৰ্ণ বিধ হৈছে কামাখ্যা মন্দিৰ আৰু এই নীলাচল পাহাৰত যদি অৱস্থিত মন্দিৰ অসমৰ অসমৰ যিহেতু সবাতোকৈ প্ৰসিদ্ধ আৰু প্ৰতিভাশালী মন্দিৰ বুলিও কোৱা হয় এয়া ভক্তৰ লানি নিচিনা সোঁত আমি আপোনালোকক দেখুৱাই গৈছোঁ ভক্তসকলে আশী লৈ থকা দেখা পোৱা হৈছে মাৰ্চ শ্ৰী চনৰ আশীক লৈছে যাতে এই বছৰটি মংগলে পাৰ হয় কাৰো যাতে অপায় অমংগল নহয় তাৰ কাৰণে সকলোৱে মূৰ ৰোৱা দেখা পোৱা গৈছে সহযোগী দিচা আছে মই দিচাক দিচাক আগবঢ়াই দিম সমগ্ৰ পৰিৱেশৰ বৰ্ণনা কৰিবলৈ দিচাক অনুৰোধ জনাইছোঁ যাতে সহযোগী দীপাংকৰ আছে দীপাংকৰ দেখুৱাই গৈছে সমগ্ৰ দৃশ্য দেখুৱাই গৈছে পোনপটীয়াকৈ আৰু দিচাক মই আগবঢ়াই দিছোঁ দিচা সমগ্ৰ পৰিৱেশখিনি তুমি যদি অলপমান দেখুৱাই দিয়া হয় কবিতা যিহেতু এন ডি টুৱেণ্টি ফ'ৰৰ আমি দুগৰাকীকৈ সংবাদ সাংবাদিকে পুৱাৰ ভাগত পৰা কামাখ্যা ধামৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আৰু কবিতা এটা কথা ক'ব লাগিব ভক্তি আধ্যাত্মিকতা আৰু পৰম্পৰাৰ সমলয়েৰে এয়া ভৰি পৰিছে ভৰপূৰ হৈ উঠিছে কামাখ্যা ধাম কিছু জনবিশ্বাস অনুসৰি আমি যদি উল্লেখ কৰোঁ তেতিয়াহ'লে সমগ্ৰ উত্তৰ পূব ভাৰতৰ লোকসকলে যিহেতু হিন্দু সম্প্ৰদায়ৰ লোকসকলে যিহেতু অম্বুবাচী মেলাৰ আয়োজন কৰে গতিকে ক'ব লাগিব জনবিশ্বাস মতে আহাৰ মাহত মৃগশীৰা নক্ষত্ৰৰ তিনিপথ শেষ হ'লে চতুৰ্থ পাদৰ পৰা আৰম্ভ কৰি আদ্যা নক্ষত্ৰৰ প্ৰথম পাদৰ ভিতৰত পৃথিৱী তথা মা ধৰিত্ৰী ঋতুমতী হয় আৰু এই সময়তে হিন্দুসকলে অম্বুবাচী মেলা বা অম্বুবাচী মহাযুগৰ পালন কৰে কিছু পৰম্পৰা আছে কিছু জনবিশ্বাস আছে এই সময়ত বিভিন্ন ধৰণৰ কাম কাজৰ প্ৰতি যিহেতু আচলতে মানা আছে আমি এই কাম কৰিব নোৱাৰোঁ বা সেইটো কাম কৰিব নোৱাৰোঁ গতিকে সকলোৱে জনবিশ্বাস অনুসৰি এই নীতি নিয়মসমূহ পালন কৰে ঠিক সেইদৰে আমি ভক্তৰ মৰৰ খবৰো জানিবলৈ চেষ্টা কৰিম যিহেতু উথপথপ এক পৰিৱেশে বিৰাজ কৰিছে দেখিবলৈ পোৱা গৈছে দেশী বিদেশী সকলো পৰ্যটকে ইয়াতে ভিৰ কৰিছে ৰাতিপুৱাৰ ভাগৰে পৰা আমি যিহেতু পোনপটীয়া সম্প্ৰচাৰযোগে দেখুৱাইছোঁ আমি বিহাৰৰ পৰা অহা লোকসকলক লগ পাইছো উত্তৰ প্ৰদেশৰ পৰা অহা লোকসকলক লগ পাইছোঁ আপুনি ক'ৰ পৰা আহিছে মই মুকালম চান্দাৰ পৰা আহিছোঁ নলবাৰী ডিষ্ট্ৰিক্ট ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে মই আগতে তিনিবাৰমান আহিছোঁ আৰু এইবাৰ চাৰিবাৰ

পৃথিৱীৰ মানুহবিলাক সকলোৰে মংগল কামনাৰে পৰিয়ালৰ মংগল কামনাৰে আচলতে ভক্তসকলে প্ৰাৰ্থনা কৰিছে ক'ৰ পৰা আহিছে আপুনি হয় মই সোণাপুৰৰ পৰা আহিছো ভালে লাগিছে অনুভৱ ভালে আজি প্ৰথমবাৰৰ কাৰণে আহিছো হয় লৈছোঁ মন জীৱনটো যাতে ভালদৰে পাৰ হওক মা দেউতা ভালে থাকে তেনেকৈ আশীষ লৈছোঁ সঁচাকৈয়ে এইদৰে দেখিবলৈ পোৱা গৈছে পৰম্পৰা আধ্যাত্মিকতা ভক্তিভাৱত বুৰ গৈছে কামাখ্যা শক্তিপীঠ এয়া দেখিবলৈ পোৱা গৈছে মন্দিৰৰ মূল অংশৰ দুৱাৰ যিহেতু বন্ধ হৈ আছে ছাব্বিছ তাৰিখে পুৱাৰ ভাগত নিত্য নৈমিত্তিক পূজাৰ পাছতে মন্দিৰৰ মূল দুৱাৰ খোলা হ'ব ভক্তৰ বাবে খোলা হ'ব ভক্তসকলে মাৰ চৰণত আশীষ ল'ব পাৰিব এইদৰে এতিয়া কামাখ্যা মন্দিৰৰ প্ৰাংগণত ভক্তসকলে মাৰ আশীষ গ্ৰহণ কৰা পৰিলে

নাই নাই আমি আমি প্রতি বছরে থাকো সদায় সদায় বহুত ভাল বহুত ভাল মাৰ পৰা যি প্ৰাৰ্থনা কৰা হৈছে মই কেমেৰা পাৰ্চন দীপাংকৰ দেখুৱাবলৈ অনুৰোধ জনাইছো উল্লেখ কৰিছোৱেই যে গণি শেষ কৰিব নোৱাৰা ভক্তক গণি শেষ কৰিব নোৱাৰা এক পৰিৱেশ ইয়াত বিৰাজ কৰিছে আধ্যাত্মিকতাৰ আধ্যাত্মিকতাৰ দিশটো যিহেতু যথেষ্ট পৰিমাণে জড়িত হৈ আছে মানুহৰ মনত ভক্তিৰ সঞ্চাৰ হৈছে সকলোৱে দেৱী চৰণত আচলতে আশীষ ল'বলৈ এইদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে দেশী বিদেশী বিভিন্ন পৰ্যটক আহিছে বিভিন্ন ঠাইৰ পৰা আহিছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল উপস্থিত আছে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আছে সাধু সন্ততিসকল আছে সকলোৱে আচলতে দেৱী চৰ্ণত আশীষ লৈছে জপ কৰি আছে তেওঁলোকে দেৱীক আৰাধনা কৰি থকা পৰিলক্ষিত হৈছে এইদৰে দেখিবলৈ পোৱা গৈছে কিদৰে এক ভক্তৰ লানি নিচিনা সোঁত নিৰাপত্তাৰ দিশটো আমি উল্লেখ কৰিবই লাগিব খুব ধুনীয়াকৈ আচলতে নিৰাপত্তাৰ দিশটোৰ ব্যৱস্থা কৰিছে প্ৰশাসনে মন্দিৰ দেৱালয়ত পক্ষই সম্পূৰ্ণ চাফ চিকুণতা যাতে বজাই ৰাখিব পাৰে তাৰ ব্যৱস্থা কৰা হৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা